নমস্কাৰ, মোৰ নাম প্ৰেৰণা শিৱম। মই গোৱালপাৰা ডিষ্ট্ৰিক্টৰ হয়। পেটাৰ্ণ ক্লাছে অনুষ্ঠিত কৰা ফ্ৰী অনলাইন মক টেষ্টটোত প্ৰথম স্থান স্বীকাৰ কৰি মই অতিকৈ সুখী হৈছোঁ। আৰু মই আপোনালোকক পেটাৰ্ণ ক্লাছৰ প্লেটফৰ্মটোৰ বিষয়ে অলপ ক'ব বিচাৰিছোঁ। আমি বেছিকেলি এক্সামিনেশ্যনছবোৰ দিওঁ, বাট আমাৰ ইভালুৱেশ্যনটো ভালদৰে নহয়। বাট ইভালুৱেশ্যন হোৱাটো খুবেই দৰকাৰী, বিকজ তেতিয়া আমি নিজৰ ভুলবোৰ বুজি পাওঁ। ছ' পেটাৰ্ণ ক্লাছৰ যোনটো এক্সাম আছে, এক্সাম হোৱাৰ 5-10 মিনিট পিছতে আপোনালোকে ৰিজাল্টটো পাই যায়। এণ্ড আনকি আপোনালোকে এইখিনিও পাই যায় আপোনালোকে এটা কুৱেশ্যনত কিমান সময় দিছে এণ্ড কোনটো ৰং হৈছে, এণ্ড ইটছ এণ্ড এভৰি কুৱেশ্যন আপোনালোকে উইথ ফুল চলিউশ্যন ডিটেইলড এক্সপ্লেনেশ্যন পায়। ছ' এইটো এক্সাম দিয়াৰ বাবে এটা খুবেই ভাল প্লেটফৰ্ম। আৰু যদি আপোনালোকে তাতে পেইড প্লেটফৰ্মৰ লগত জইন হয়, দেন আপোনালোকে যোনটো টপিক প্ৰিপেয়াৰ্ড হৈছে সেই টপিকটোৰ ওপৰতো এক্সাম দিব পাৰিব। ছ' ইটছ ৰিয়েলি এ নাইচ প্লেটফৰ্ম। আৰু মই ক'ব বিচাৰিছোঁ, ইউটিউব ক্লাছেছ, পেটাৰ্ণ ক্লাছে ফ্ৰী ইউটিউব ক্লাছেছ প্ৰভাইড কৰি আছে এণ্ড এক্সপ্লেনেশ্যন উইথ এছএমএছ। ছ' আপোনালোকে সেইবোৰ ক্লাছেছ জইন কৰক, ৰিয়েলি ভেৰি নাইচ ক্লাছেছ। মই দেখিছোঁ বহুত ধুনীয়া ক্লাছেছ হয়। এণ্ড মই নৰ্মেলি এটা কথা ক'ব বিচাৰিছোঁ যে বহুত ইণ্টেলিজেণ্ট ষ্টুডেণ্ট থাকে, বাট ডিউ টু মিডিয়াম প্ৰব্লেম কেতিয়াবা কিছুমান জেগাত ফচি যায়। ছ' পেটাৰ্ণ ক্লাছেছ যিহেতু এক্সপ্লেনেশ্যনবোৰ ট'টেলি এছামিছত দিছে, দেন আই থিংক ডেট এছামিছ মিডিয়াম ষ্টুডেণ্টখিনি নিশ্চিন্তভাৱে এইটো প্লেটফৰ্মৰ জৰিয়তে বহুত আগবাঢ়ি যাব পাৰিব। ছ' প্লিজ জইন দ্য প্লেটফৰ্ম এণ্ড দে আৰ প্লেনিং লটছ অফ ছাৰপ্ৰাইজেছ ফৰ ইউ, লটছ অফ আমেজিং মক টেষ্ট উইথ লটছ অফ আমেজিং প্ৰাইজেছ। ছ' হোৱাট ইউ আৰ ৱেইটিং ফৰ, জইন ইট। থেংক ইউ। নমস্কাৰ, মোৰ নাম জ্যোতি বৰুৱা। নাম পেটাৰ্ণ ক্লাছেছৰ অনলাইন প্লেটফৰ্মৰ এক্সামত মই 2nd পজিশ্যন ছিকিউৰ কৰিছোঁ। ফাৰ্ষ্ট অফ অল, মই পেটাৰ্ণ ক্লাছেছৰ টিচাৰসকলক ধন্যবাদ দিব বিচাৰিছোঁ। তেওঁলোকে ইউটিউবত ফ্ৰী অফ কষ্ট ইমান ধুনীয়া এটা ক্ৰেছ কোৰ্ছ চলাই আছে। সেই ক্ৰেছ কোৰ্ছৰ ভিডিঅ'জখিনি চাই যদি আমি নোটছ বনাই ৰিভাইজ কৰি দিওঁ, আমাৰ গোটেইখিনি কনচেপ্ট ক্লিয়াৰ হৈ যায়। কনচেপ্ট ক্লিয়াৰ হোৱাৰ পিছত আমি কুৱেশ্যন এনচাৰ্ছৰ বাবে পেটাৰ্ণ ক্লাছেছৰ এই প্লেটফৰ্মত গৈ কুৱেশ্যন প্ৰেক্টিছ বা টেষ্ট ছেকশ্যন ছিলেক্ট কৰি কুৱেশ্যন এনচাৰ্ছ প্ৰেক্টিছ কৰিব পাৰোঁ। যদি আমি প্ৰেক্টিছ ছেকশ্যনত গৈ কুৱেশ্যন এনচাৰ্ছ প্ৰেক্টিছ কৰোঁ, তেতিয়া আমাৰ যদি কুৱেশ্যনৰ যোনটো এনচাৰ সেইটো ভুল জেগাত মাৰ্ক কৰি দিওঁ, ভুল মাৰ্ক কৰি দিওঁ, তেতিয়া আমাক কনচেপ্টখিনি দি দিয়া হয়। কনচেপ্টখিনি পঢ়াৰ পিছত আমাক আকৌ 2nd টাইম যেতিয়া এটেম্প কৰিব দিয়া হয়, আমি ধুনীয়াকৈ ছল্ভ কৰি দিওঁ। ছ' ছল্ভ কৰাৰ পিছত আমাক কুৱেশ্যন আৰু কনচেপ্টটো তাৰপিছত এনচাৰটো ধুনীয়াকৈ দি দিয়া হয়। ছ' আপোনালোকে যদি পেটাৰ্ণ ক্লাছেছক ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। থেংকছ ফৰ ৱাচিং মাই ভিডিঅ', বাই বাই। মই হিমাংশু। পেটাৰ্ণ ক্লাছেছৰ যোৱা দেওবাৰে হৈ যোৱা মক টেষ্টটোত মই 3rd পজিশ্যন পাইছোঁ, গতিকে ইয়াৰ বাবে মই যথেষ্ট সুখী। এই কৰোনা মহামাৰীৰ সময়ত পেটাৰ্ণ ক্লাছেছে যি ফ্ৰী ক্ৰেছ কোৰ্ছৰ ব্যৱস্থা কৰিছে, ই অত্যন্ত শলাগ ল'বলগীয়া। তাৰোপৰি যিহেতু এই ক্ৰেছ কোৰ্ছটোৰ সম্পূৰ্ণ অসমীয়া ভাষাৰ মাধ্যমত সম্প্ৰচাৰিত হৈ আছে, গতিকে ইও আমাক আটাইকেইটা বিষয় সহজে বুজি পোৱাত অত্যন্ত সহায় কৰিছে। তাৰোপৰি মক টেষ্টটো শেষ হোৱাৰ লগে লগে তাৰ আটাইকেইটা প্ৰশ্নৰ উত্তৰসমূহ আৰু তাৰ এক্সপ্লেনেশ্যনখিনি পেটাৰ্ণ ক্লাছেছৰ ৱেবছাইটটোত উপলব্ধ হয়। গতিকে যদি আমাৰ পৰীক্ষাটোত কোনোবাখিনিত ভুল হয়, সেই প্ৰশ্নটো যোনটো প্ৰশ্নৰ আমাৰ ভুল হৈছে, তাৰ এক্সপ্লেনেশ্যনখিনি আমি পৰীক্ষা শেষ হোৱাৰ লগে লগে চাই পেলাই আমি প্ৰশ্নটো বুজি ল'ব পাৰোঁ। গতিকে ভৱিষ্যতে যদি আকৌ সেই প্ৰশ্নটো আমাৰ সন্মুখত আহে, তেন্তে সেই প্ৰশ্নটো ভুল হোৱাৰ কোনো চান্সেই নাথাকে। গতিকে JEE আৰু নীটৰ এণ্ট্ৰেন্স এক্সামিনেশ্যনকেইটা ক্ৰেক কৰাত পেটাৰ্ণ ক্লাছেছৰ এই পদক্ষেপটো অত্যন্ত সহায়ক হ'ব বুলি মই ভাবোঁ। আৰু এনেধৰণে পদক্ষেপ হাতত লোৱাৰ বাবে পেটাৰ্ণ ক্লাছেছৰ আটাইকেইজন শিক্ষককে মই অত্যন্ত কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ধন্যবাদ।